ৱেলকাম টু মিছন এ পি এছ চি এই জি ইউটিউব চেনেল আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ বিশেষকৈ যিসকলে এ পি এছ চিৰ এচিছটেণ্ট ইঞ্জিনিয়াৰিঙৰ একজামৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে বা প্ৰিপেৰেশ্যন কৰিম বুলি ভাবিছে আৰু তেওঁলোকে নিজৰ প্ৰিপেৰেশ্যনত ইম্প্ৰুভমেণ্ট যদি বিচাৰিছে তেতিয়াহ'লে আমি এটা নতুন পাৰ্টিকুলাৰ কোৰ্চ লাঞ্চ কৰিছোঁ আৰু এই কৰ্চটো মেইনলি এ পি এছ চিৰ এই ৰিলেটেড কৰ্চ হ'ব এই কৰ্চটোত বিশেষকৈ এ পি এছ চিৰ ৱাটাৰ ৰিচৰ্চ ইঞ্জিনিয়াৰিং এক্সামৰ যিখন চিলেবাছ এ পি এছ চি ৱেবছাইটত আপলোড কৰিছে সেই চিলেবাছখনক ৰিফাৰ ৰেফাৰেন্স হিচাপে লৈ পেলাই গোটেই ক'ৰ্চটো ডিজাইন কৰা হৈছে এই ক'ৰ্চটো যদি আপোনালোকে কৰে তেতিয়াহ'লে আপোনালোকে আহিবলগীয়া এ পি এছ চিৰ যিকোনো ধৰণৰ এচিষ্টেণ্ট ইঞ্জিনিয়াৰিং এক্সাম লাইক পি ডাব্লিউ ডিৰ এচিছটেণ্ট ইঞ্জিনিয়াৰিঙৰ এক্সাম বা এতিয়া এ পি ডি চি এলৰ যিখিনি এক্সাম সেইখিনি এ পি এছ চি এ কণ্ডাক্ট কৰিব চ' এ পি ডি চি এলৰ এচিছটেণ্ট মেনেজাৰৰ এক্সামো আপোনালোকে যথেষ্ট ভাল প্ৰদৰ্শন কৰিবলৈ সক্ষম হ'ব চ' এই কৰ্চটো মেইনলি ডিজাইন কৰা হৈছে উইথ দ্য হেল্প অফ এ পি এছ চি এই টপ ৰেংকাৰ্ছৰ হেল্প লৈ পেলাই আৰু যিসকলে ৰিচেণ্টলি এ পি এছ চিৰ এচিছটেণ্ট ইঞ্জিনিয়াৰিঙৰ এক্সামত টপ ৰেংক পাইছিলে তেওঁলোকে কমপ্লিটলি গাইড কৰিব গোটেই কৰ্চটো এই কৰ্চটো আমি একদম এফৰ্ডেবল ৰেটত ৰখা হৈছে বিশেষকৈ আমি কৰ্চটোৰ ফিজ ফাইভ থাউজেণ্ড ৰাখিছিলোঁ আৰু বহুখিনি ছাবস্ক্ৰাইবাৰ আৰু বহুখিনি আমাক জনাইছিলে কি তেওঁলোকে ফাইভ থাউজেণ্ড পে'মেণ্টটো একেলগে কৰিবলৈ অলপ দিগদাৰ হৈছে চ' তেওঁলোকৰ কাৰণে আমি ই এম আই অপচন ৰাখিলোঁ আৰু ই এম আই অপচন ৰখাৰ কাৰণে কি হৈছে পাৰ মান্থত আপোনালোকে যদি ছিক্সটিন হাণ্ড্ৰেড ছিক্সটি ছিক্স ৰুপিচ দিয়ে তেতিয়াহ'লে আপোনালোকে ক'ৰ্চটোত এনৰল হৈ থাকিব পাৰে চ' যদি আজি আপুনি ছিক্সটিন হাণ্ড্ৰেড ছিক্সটি ছিক্স ৰুপিজ পে' কৰে চ' নেক্সট থাৰ্টি ডেইজৰ পিছত আকৌ আকৌ সেই একেটা এমাউণ্ট পে' কৰিব লাগিব তেনেধৰণে তিনিটা মান্থত আপোনালোকে পে' কৰি পেলাই ক'ৰ্চটো এনৰল হ'ব পাৰে সেইখিনি আছিলে কৰ্চটোৰ ৰিলেটেড প্ৰাইচ ৰিলেটেড আৰু কোনে গাইড কৰিব সেইখিনি সন্দৰ্ভত চ' আমি এতিয়া চাম কি মেইনলি কৰ্চটোৰ ষ্ট্ৰাকচাৰবিলাক কেনেকুৱা হ'ব কিমান মান্থৰ ক'ৰ্চ হ'ব কি কি তাতে কভাৰ কৰা হ'ব আৰু কি কি ফিচাৰ্ছ থাকিব সেইখিনিৰ বিষয়ে মই এতিয়া আপোনালোকক জনাবলৈ লৈছোঁ চ' মেইনলি আপোনালোকে যদি চাই মই এখন পি ডি এফ শ্বেয়াৰো কৰিছিলোঁ হোৱাটছএপ গ্ৰুপসমূহত আৰু যিটো আমাৰ প্লে' ষ্ট'ৰত এপ হয় চ' সেই এপটোতো আমি শ্বেয়াৰ কৰি দিছোঁ মেইনলি এই ক'ৰ্চটো টেন ফেব্ৰুৱাৰী টু থাউজেণ্ড টুৱেণ্টি থ্ৰী অৰ্থাৎ কাইলৈৰ পৰা ষ্টাৰ্ট হ'ব চ' আপোনালোকে সোনকালে এই ক'ৰ্চটোত গৈ পেলাই জইন হ'ব পাৰে চ' মেইনলি এই ক'ৰ্চটো টু টুৱেণ্টি আৱাৰ্চৰকৈ বেছি আৱাৰ্ছ হ'ব এন টি আৰ ক্লাছৰ ডুৰেশ্যন চ' আৰু এই ক'ৰ্চটোৰ ৰেটটো আপোনালোকক জনালে ফ'ৰ নাইন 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 ৰুপিচ লিখা আছে বাট আপোনালোকে যদি মান্থলি ৱাইজ পে'মেণ্ট কৰে তেতিয়াহ'লে মান্থলি আপুনি ছিক্সটিন হাণ্ড্ৰেড ৰুপিজ দি দি পেলাই তিনিমাহ যদি তেনেকৈ দিয়ে তেতিয়াও আপোনালোকে ক'ৰ্চটোত এনৰল হ'ব পাৰে চ' এনৰল হ'বলৈ আপোনালোকে কি কৰিব মিছন এ পি এছ চি এইজেই বুলি আপোনালোকে প্লে' ষ্ট'ৰত গৈ পেলাই ছাৰ্চ কৰিব ছাৰ্চ কৰাৰ লগে লগে এপ এটা পাই যাব এই চেনেলটোৰ যিটো লগ' হয় সেই লগ'টোৱেই আছে চ' তাতে ডাউনলোড কৰি পেলাই আপোনালোকে যিটো এ পি এছ চি এচিষ্টেণ্ট ইঞ্জিনিয়াৰৰ ফ'ৰ নাইন নাইন ৰুপিজৰ ক'ৰ্চ হয় সেইটোত গৈ পেলাই বাই নাও কৰিলেই হ'ল যদি আপোনালোকে কোনো ধৰণৰ এপটো ডাউনলোড কৰোঁতে প্ৰব্লেম পায় তেতিয়াহ'লে আপোনালোকে কণ্টেক্ট কৰিব পাৰে কণ্টেক্টৰ কাৰণে মেইনলি মই এটা কণ্টেক্ট নাম্বাৰ কমেণ্ট ছেকশ্যনত জনাই দিম তাতে গৈ আপোনালোকে কিবা যদি প্ৰব্লেম পায় ক'ৰ্চটো এনৰল কৰোঁতে চ' মোক জনাব পাৰে চ' মই সেইমতে আপোনালোকক জনাই দিম যে কেনেকৈ আপোনালোকে এনৰল কৰিব লাগে তাৰপিছত মেইনলি ক্লাছ টাইমিংটো বহুতে কুৱেশ্যন কৰি আছিলে ক্লাছ টাইমিং কেতিয়া হ'ব ক্লাছ টাইমিংটো আমি ইভিনিঙৰ ৰাখিছোঁ বিকজ মেক্সিমাম মানুহ ৱৰ্কিং হয় আজিকালি চ' বহুতে কণ্টেকচুৱেল জবত এংগেজ হৈ আছে আৰু বহুতে পাৰ্মানেণ্ট জবো কৰি আছে বা ইম্প্ৰুভমেণ্ট বিচাৰিছে চ' তেওঁলোকৰ কাৰণে আমি মেইনলি ক্লাছৰ টাইমিংটো ৰাখিছোঁ এইট টু টেন পি এমৰ ভিতৰত আৰু একজেক্ট যিটো টাইম সেই একজেক্ট টাইমটোকে আজি কেইটা বজাত ক্লাছ হ'ব সেইখিনি মেইনলি ফাইভ পি এম মানত জনাই দিয়া হ'ব যিটো আমাৰ হোৱাটছএপৰ গ্ৰুপ হ'ব তাতে ত' মেইনলি কিমান আৱাৰ্ছৰ ক্লাছ হ'ব চ' পাৰ ডে' ওৱান পইণ্ট ফাইভ আৱাৰ্চ অৰ্থাৎ ডেৰ ঘণ্টাৰ ক্লাছ হ'ব পাৰ ডে' আৰু উইকত এদিন ক্লাছ নহয় ট'টেল ছদিন ক্লাছ হ'ব আৰু ডেৰ ঘণ্টাকৈ হ'ব প্ৰত্যেক উইকত বা প্ৰত্যেক সপ্তাহত চ' কোনে পঢ়াব মেইনলি যিসকলে এ পি এছ চিৰ এ ই পি ডব্লিউ ডি আৰু পি এন আৰ ডিৰ টপ ৰেংক কৰিছিলে বা ৰেংক ওৱান টু থ্ৰী তেনেকুৱা আছিলে চ' তেওঁলোকে এই কৰ্চটো হেণ্ডেল কৰিব ইয়াতে আপোনালোকে যদি চাই ডেট ৱাইজ ফাৰ্ষ্ট আমি ছেকশ্য়ন ৱাইজ ভাগ কৰি দিছোঁ কোনটো ছাবজেক্টত কিমান আৱাৰ্ছ দিয়া হ'ব এইটো এটা টেনটেটিভ শ্বেডিউল হয় চ' পিছত অকণমান হ'লেও চেঞ্জ হ'ব পাৰে পিছলৈ বাট মেইনলি এই ছেকশ্য়ন বা এই যিখন চিলেবাছ হয় এই ছিলেবাছখনক আপোনালোকে এজ এ ৰেফাৰেঞ্চ হিচাপে ল'ব পাৰে চ' টেন ফেব্ৰুৱাৰীৰ পৰা টুৱেণ্টি মাৰ্চৰ ভিতৰত মেইনলি তিনিটাই ছাব ছেকশ্য়ন কমপ্লিট কৰিবলৈ ট্ৰাই কৰা হ'ব ডেট ইজ জিঅ' টেকনিকেল ইঞ্জিনিয়াৰিং ছেকশ্যন তাৰপিছত ট্ৰান্সপৰ্টেশ্যন ইঞ্জিনিয়াৰিং ছেকশ্যন আৰু ছাৰ্ভিং ছেকশ্যন চ' ইয়াৰে ভিতৰত যিটো আমাৰ জিঅ টেকনিকেল ইঞ্জিনিয়াৰিং ছেকশ্যন হয় সেইটো ফিফটি আৱাৰ্চৰ ক্লাছ হ'ব একেধৰণে ট্ৰান্সপৰ্টেশ্যন ইঞ্জিনিয়াৰিং আৰু ছাৰ্ভিং ছেকশ্যনত ফিফটি ফাইভ আৱাৰ্চৰ ক্লাছ হ'ব তেনেধৰণে টুৱেণ্টি মাৰ্চৰ পৰা টুৱেণ্টি এপ্ৰিল টু থাউজেণ্ড টুৱেণ্টি থ্ৰীত মেইনলি ষ্ট্ৰাকচাৰেল ইঞ্জিনিয়াৰিং ছেকশ্যনটো হ'ব থাৰ্টি ফাইভ আৱাৰ্চৰ আৰু ইনভা এনভাৰমেণ্টেল ইঞ্জিনিয়াৰিং ছেকশ্যনটো হ'ব থাৰ্টি ফাইভ আৱাৰ্ছৰ ঠিক একেধৰণে টুৱেণ্টি এপ্ৰিলৰ পৰা টেন মে'ত ৱাটাৰ ৰিচ'ৰ্ছ ছেকশ্য়নটো ফৰ্টি ফাইভ আৱাৰ্ছৰ ক্লাছ লোৱা হ'ব তাৰপিছত বাকী যিখিনি টাইম যিহেতু ক'ৰ্চটোৰ ডিউৰেচন ফাইভ মান্থ হয় টেন মে'ৰ পৰা টেন জুন টু থাউজেণ্ড টুৱেণ্টি থ্ৰিত আমি ৰেপিড ৰিভিজন ক'ৰ্ছ হিচাপে ৰাখিছোঁ অৰ্থাৎ যিখিনি পঢ়োৱা হ'ব টেন মে' টু থাউজেণ্ড টুৱেণ্টি থ্ৰীলৈকে সেই গোটেইখিনি একবাৰ গোটেইখিনি ৰেপিড ৰিভিজন কৰা হ'ব আৰু কোনখিনি ইম্পৰ্টেণ্ট প'ৰ্চন এ পি এছ চিৰ পইণ্ট অফ ভিউত ইম্পৰ্টেণ্ট হয় সেইখিনিৰ বিষয়ে ইয়াতে ডিছকাশ্যন কৰা হ'ব আৰু যদি টেন মে'ৰ পৰা টেন জুনৰ ভিতৰত ৱাটাৰ ৰিচৰ্চ ইঞ্জিনিয়াৰিঙৰ একজামৰ ডেটটো আহি যায় বা তাৰ আগত যদি কেনেবাকৈ ৱাটাৰ ৰিচ'ৰ্চ এক্সামটো হয় তেতিয়াহ'লে যিটো ক্লাছৰ ইন্টেঞ্চিটি সেই ইণ্টেনচিটিটো বঢ়াই দিয়া হ'ব ডেট মিনছ যদি আগতে ডেৰ ঘণ্টাই ক্লাছ হৈছিলে ত' মে বি দুই ঘণ্টা তিনি ঘণ্টালৈকে যাবলগীয়া হ'ব পাৰে যদি ৱাটাৰ ৰিচ'ৰ্ছ ইঞ্জিনিয়াৰিঙৰ এক্সাম ডেটটো আগলৈ আহি যায় আৰু ৱাটাৰ ৰিচ'ৰ্চ ইঞ্জিনিয়াৰিঙৰ এক্সাম ডেটটো যদি পিছলৈ যায় তেতিয়াহ'লে প্ৰায় ওৱান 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 ৰেপিড ৰিভিজন হিচাপে ৰখা হ'ব তাৰপিছত যিহেতু এতিয়ালৈকে পি ডাব্লিউ ডি বা এ পি ডি চি এলৰ এ এমৰ কোনো ধৰণৰ অফিচিয়েল যিখিনি চিলেবাছ হয় সেইখিনি ডিক্লেয়াৰ কৰা নাই চ' সেইকাৰণে আমি কি কৰিছোঁ টেন জুনৰ পৰা থাৰ্টি জুনলৈকে আমি চাম যদি তাৰ আগত যদি চিলেবাছটো দি দিয়ে তেতিয়াহ'লে টেন জুনৰ পৰা থাৰ্টি জুনৰ ভিতৰত মেইনলি যিখিনি ৱাটাৰ ৰিচৰ্চ ইঞ্জিনিয়াৰিঙৰ চিলেবাছত ইনক্লুড নাই বাট এ পি ডি চি এলৰ বা পি ডাব্লিউ ডিৰ চিলেবাছত ইনক্লুড আছে দুই এটা ছাবজেক্ট হয়তো সলনি হ'ব পাৰি চ' সেইকেইটা ছাবজেক্টৰ যিখিনি টপিক বাকী আছিলে বা যিখিনি আমি এতিয়ালৈকে ডিছকাছ নকৰিলোঁ মানে টেন জুনৰ আগলৈকে চ' সেই টপিকখিনি আমি ডিছকাছ কৰিম এজ পাৰ দ্য চিলেবাছ অফ এ পি ডি চি এল এ এ এম এন পি ডাব্লিউ ডি এ চ' সেইখিনি আমি ৰাখিছোঁ টেন জুনৰ পৰা থাৰ্টি জুনৰ ভিতৰত চ' মেইনলি থাৰ্টি জুনলৈকে আমি ক্লাছটো কৰিম আৰু ইয়াতে কোনকেইটা কি ফিচাৰ্ছ হ'ব সেইখিনিও মই ইয়াতে মেনচন কৰি দিছোঁ চ' মেইনলি থিয়ৰীৰিখিনি পঢ়োৱা হ'ব বাট থিয়ৰীৰি এনেকুৱা নহয় কি বহুত ডিপলি থিয়ৰি পঢ়োৱা হ'ব চ' মেইনলি বেছিক থিয়ৰিখিনি যোৱা হ'ব তাৰপিছত বেচিক কুৱেশ্যন কৰা হ'ব কৰা হ'ব বিকজ এ পি এছ চিৰ যিটো এচিছটেণ্ট ইঞ্জিনিয়াৰৰ এক্সাম হয় তাতে আমি বহুত বেছি নিউমেৰিকেল এপ্ৰ'চ বা বহুত বেছি ডেফ থিয়ৰি নালাগে চ' তাৰ কাৰণে আপোনালোকে কি কৰিব সেইকাৰণে এই ক'ৰ্চটো কমপ্লিটলি ডিজাইন কৰা হৈছে বেচিক থিয়ৰী এণ্ড বেচিক কুৱেশ্যনছ ডেন ছেকেণ্ড ইজ এ পি এছ চিৰ এক্সামবিলাকত আপোনালোকে প্ৰায় দেখা পায় কি মেইনলি এম চি কিউবিলাক বিভিন্ন ধৰণৰ ষ্টেণ্ডাৰ্ড বুকছৰ পৰা উঠাই দিয়া হয় চ' সেইকাৰণে যিবিলাক ষ্টেণ্ডাৰ্ড বুকছ মেইনলি আপোনালোকে যদি চাই আৰ এছ খুৰ্মি তাৰপিছতে গুফটা চ' তেনেধৰণে বহুতখিনি বুকছ আছে ইউথ কম্পিটিশ্যন টাইমছৰ বুকছ আছে চ' সেই বুকছবিলাকৰ ৰেফাৰেঞ্চ হিচাপে লৈ বহুতখিনি কুৱেশ্যন ছ'ল্ভ কৰা হ'ব তাৰপিছতে যিখিনি প্ৰিভিয়াছ ইয়েৰত কুৱেশ্যন পেপাৰ আহি গ'ল বা যি যিহেতু টু থাউজেণ্ড টুৱেণ্টি টুৱেণ্টি ওৱান টুৱেণ্টি টুত বহুতখিনি একজাম হৈ গৈছে চিভিল ইঞ্জিনিয়াৰিং ৰিলেটেড গোটেই কুৱেশ্যন পেপাৰখিনি ছল্ভ কৰা হ'ব এই ক'ৰ্চটোত দেন ফ'ৰ্থত কিছুমান প্ৰবেবল কুৱেশ্য কুৱেশ্যনছ কৰা হ'ব এজ পাৰ দা এ পি এছ চিৰ চিলেবাছ অনুযায়ী আৰু সেই প্ৰবেবল কুৱেশ্যনবোৰ কিছুমান কুৱেশ্যন লোৱা হ'ব ই এছ চিৰ এক্সামটোৰ পৰা কিছুমান লোৱা হ'ব এছ এছ চিৰ জেৰীৰ পৰা কিছুমান এক্সাম কিছুমান কুৱেশ্যন আমি গেটৰ ফালৰ পৰাও ল'ম বা গেটৰ এক্সামত যেনেকুৱা কুৱেশ্যন চাহে দুই এটা কুৱেশ্যন তাৰো কৰোৱা হ'ব তাৰপিছতে যিহেতু এ পি এছ চিৰ এক্সামৰ ক্ষেত্ৰত বহুতখিনি মোৰ স্পেচিফিকেলি পঢ়িব লাগে চ' তাৰ কাৰণে কেনেধৰণে গাইডেঞ্চ দিবলগীয়া হয় বা মটিভেশ্যনছ বা ডাউট ক্লিয়াৰিং চেচন সেই গোটেইখিনিও এই ক'ৰ্চটোতে কভাৰ কৰা হ'ব আৰু লগতে কিছুমান শ্বৰ্টকাট ট্ৰিক্স দিয়া হ'ব কেনেধৰণে এম চি কিউৰ কুৱেশ্যনছবিলাক মেমৰাইজ কৰা হয় চ' সেই সন্দৰ্ভতো এটা ফিচাৰ্ছ ৰখা হ'ব ঠিক একেধৰণে কিছুমান স্পেচিয়েল ট্ৰিক্স দিয়া হ'ব টু ষ্টাডি ৱেবচাইট চ' কিছুমান ৱেবছাইটৰ পৰা একজামত কুৱেশ্যনছ আহে সেই ৱেবছাইটৰ যিখিনি এম চি কিউ কেনেধৰণে ৰিমেম্বাৰ কৰিব লাগে তাৰ কাৰণে কিছুমান স্পেচিয়েল ট্ৰিক্ছো দিয়া হ'ব চ' সেইখিনি আছিলে ফিচাৰ্ছ ইয়াৰ লগতে আমি এটা নতুন ফিচাৰ্ছ ইয়াতে এ এড কৰিব বিচাৰিছোঁ আৰু সেই ফিচাৰ্ছটো হৈছে আমি এটা হোৱাটছএপ গ্ৰুপ ফৰ্মেশ্যন কৰিম আৰু সেই হোৱাটছএপ গ্ৰুপটোত মেইনলি যিসকলে এই ক'ৰ্চটো লৈছে তেওঁলোকক আমি সেই কৰ্চটোত সেই হোৱাটছএপ গ্ৰুপটোত এড কৰিম আৰু এড কৰাৰ পিছত আমি যিসকল এ পি এছ চিৰ এচিষ্টেণ্ট ইঞ্জিনিয়াৰৰ এক্সামত আগতে টপ ৰেংক পাইছিলে চ' তেওঁলোকৰ যথেষ্ট সংখ্যক ষ্টুডেণ্ট বা যথেষ্ট সংখ্যক যিসকলে টপ কৰিছিলে আমাৰ লগত কানেকশ্যনত আছে চ' তেওঁলোকে মেইনলি সেই হোৱাটছএপ গ্ৰুপটোত থাকিব আৰু ষ্টুডেণ্টৰ এনি ডাউট বা কোনোবা যদি এম চি কিউ কুৱেশ্যনত ৰখি গৈছে বা কেনেকৈ কুৱেশ্যনটো ছ'লভ কৰিব লাগে এপ্ৰ'চখিনি যদি ভালকৈ জনা নাই সেই গোটেইখিনি বস্তু সেই হোৱাটছএপ গ্ৰুপটোত ডিছকাশ্যন কৰা হ'ব ছাপ'জ আপোনাৰ যদি এটা ডাউট আহিলে বা এই এম চি কিউ কুৱেশ্যনটো ছ'লভ কৰিব পৰা নাই লগে লগে কি কৰিব সেই হোৱাটছএপ গ্ৰুপটোত আপুনি প'ষ্ট কৰি দিব প'ষ্ট কৰাৰ লগে লগে যিসকল কনচাৰ্ণ ফেকাল্টি আছে বা যিসকল এ পি এছ চিৰ টপ ৰেংকাৰ্ছ সেই গ্ৰুপটোত ইনক্লুড হৈ আছে চ' তেওঁলোকে যিমান সোনকালে পাৰে কুৱেশ্যনটো ছ'লভ কৰি পেলাই জনাই দিব চ' সেইখিনি এটা এক্সট্ৰা ফিচাৰ্ছ আপোনালোকৰ কাৰণে ৰাখিবলৈ লোৱা হৈছে চ' সেইখিনি আছিলে গোটেই ক'ৰ্চটোৰ ডেট ইজ যদি ইয়াৰ বাদেও যদি আপোনালোকৰ কিবা ৰিলিভেণ্ট ডাউটছ আছে চ' সেই ডাউটছখিনি আপোনালোকে কমেণ্ট চেকশ্যনত জনাব আমি সেই ডাউটখিনিও ল'বলৈ ট্ৰাই কৰিম চ' সেইখিনি আছিলে আজিৰ ক'ৰ্চটোৰ ৰিলেটেড Thank you for watching.